নমস্কাৰ বন্ধুসকল, মই উৎপল ডেকা। আপোনালোক সকলোকে পুনৰ এবাৰ আন্তৰিক স্বাগতম জনাইছোঁ মই আমাৰ ইউটিউব চেনেললৈ। আসাম ডাইৰেক্ট নিযুক্তি Grade3 আৰু Grade4 পদৰ নিউ নোটিচ এডমিট কেই তাৰিখে আহিব, এক্সাম চেণ্টাৰ কাৰ ক'ত, দুটা তিনিটা কেটেগৰীত এপ্লাই কৰাসকলৰ এডমিট কেইখন আহিব বা এক্সাম কেইটা দিব লাগিব তেওঁলোকে। তো এইখিনি টপিক নোটিচৰ বাহিৰেও এইখিনি টপিকৰ ওপৰত বহুত বেছি কমেণ্ট আহে আপোনালোকৰ। তো আপোনালোকে ভিডিঅ'টো যদি আজি শেষলৈকে চাই, এডমিট কেই তাৰিখৰ পৰা ডাউনলোড হ'ব, এক্সাম চেণ্টাৰ কাৰ ক'ত হ'ব, তাৰপিছত দুটা তিনিটা কেটেগৰীত এপ্লাই কৰাসকলৰ এডমিট কেইখন আহিব, কেইটা এক্সাম দিব লাগিব, সকলোখিনি ক্লিয়াৰ হ'ব বন্ধু বান্ধৱীসকল। ভিডিঅ'টি আৰম্ভ কৰাৰ আগতে এটা সৰু ৰিকুৱেষ্ট কৰিম, যদি আপুনি আমাৰ চেনেলত প্ৰথমবাৰৰ বাবে আহিছে অনুগ্ৰহ কৰি চেনেলটি ছাবস্ক্ৰাইব কৰি ৰাখিব। বন্ধুসকল, প্ৰথমে মই আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ, 30 জুনত দা ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ আৰু এখন নোটিচ মুকলি কৰি দিছিলে, যিখন নোটিচৰ ওপৰত মই 30 জুনতে আপোনালোকক ভিডিঅ' বনাই জনাইছিলোঁ। কিন্তু যোৱাকালি বহুতো ইউটিউবাৰে পুনৰ এই 30 জুনত অহা নোটিচখনৰ ওপৰত ভিডিঅ' বনাইছে। তো মই আপোনালোকক আকৌ জনাই দিবলৈ চেষ্টা কৰিম কথাখিনি 30 জুনৰ নোটিচৰ। 30 জুনত অহা নোটিচখনত এটা কথা স্পষ্টকৈ লিখিছিলে যে দা ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ যিখিনি Grade4 পোষ্ট আছিলে সেইখিনিৰ টাইম চেঞ্জ হৈছে। তো প্ৰথম কথা, দা ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ যিখিনি Grade4 পোষ্ট আছিলে সেইখিনিক দুটা কেটেগৰীত ভাগ কৰা হৈছিলে, এটা 8 পাছ আৰু এটা কি 10 পাছ। তো এই 8 পাছ 10 পাছ এই দুয়োখিনি পদৰেই এক্সাম ডেট একেটাই হয়, 21 আগষ্টৰে হয়, আৰু কিন্তু এক্সামৰ যিটো টাইম হয় সেইটো বেলেগ বেলেগ হয়, মৰ্ণিং ইভিনিং। 8 পাছ Grade4 পোষ্টখিনিৰ 10:00 পৰা 12 বজালৈ এক্সাম হ'ব আৰু 10 পাছ Grade4 পোষ্টখিনিৰ 2:00 পৰা 4 বজালৈ এক্সাম হ'ব। তো দেখিছে বন্ধুসকল, Grade4 পোষ্টখিনিৰ 2টা শ্বিফ্টত এক্সাম হ'ব, অৰ্থাৎ আপোনালোকে যিখিনি বন্ধু বান্ধৱীয়ে 8 পাছ Grade4 পোষ্ট আৰু 10 পাছ Grade4 পোষ্ট দুয়োটা কেটেগৰীতে এপ্লাই কৰিছিলে, আপোনালোকৰ এডমিট কাৰ্ড দুখন আহিব মৰ্ণিং ইভিনিং শ্বিফ্টৰ, আৰু আপোনালোকে এক্সাম 2টা দিব লাগিব। তো নেক্সট বন্ধুসকল, এডমিট কেই তাৰিখে আহিব এইটো আপোনালোকে বহুত বেছি গুৰুত্বপূৰ্ণভাৱে কমেণ্টত সুধি থাকে। তো এক্সাম যিহেতু Grade4ৰ 21 আগষ্টত হ'ব, তো এডমিট 10:00 পৰা 7 দিন সময় থাকোঁতে আহিব, অৰ্থাৎ আগষ্টৰ 10 তাৰিখতে এডমিট নাহিলেও এডমিট ডাউনলোড সম্পৰ্কীয় এখন নোটিচ আহি যাব যে কোনটো ৱেবছাইটত এডমিট ডাউনলোড কৰিব পাৰিব, তেনেকুৱা ধৰণৰ এখন নোটিচ হ'লে আহি যাব। আৰু 13 তাৰিখৰ আগতে এডমিট কাৰ্ড মুকলি কৰি দিব দা ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ ফালৰ পৰা। আৰু এক্সাম চেণ্টাৰবিলাক লৈ আপোনালোকে ইমান হাবুডুবু খাব নালাগে, এক্সাম চেণ্টাৰবিলাক আপোনালোকৰ এডমিট কাৰ্ডত স্পষ্টকৈ লিখা থাকিব ক'ত কোনখন জিলাত পৰিছে, আৰু তাত আপোনালোকৰ লেণ্ডমাৰ্ক সকলোখিনি দিয়া থাকিব, আপোনালোকে এডমিট অহালৈকে অপেক্ষা কৰক মাথো। আৰু ঠিক আপোনালোকে দেখিছেই, 8 পাছ Grade4 পোষ্ট আৰু 10 পাছ যিখিনি Grade4 পোষ্ট আছিলে সেইখিনি 2টা এক্সাম হ'ব, 2খন এডমিট কাৰ্ড আহিব, আৰু এক্সাম চেণ্টাৰ কিন্তু 2টা নহয় বন্ধুসকল, এক্সাম চেণ্টাৰ আপোনালোকৰ এটাই হ'ব। ঠিক একেদৰে বন্ধুসকল, Grade3 যিখিনি পোষ্ট আছিলে তেওঁলোকৰ ক্ষেত্ৰতো একেই হ'ব, Grade3 3টা কেটেগৰী আছিলে টোটেল, এটা আছিলে 12 পাছ আৰু এটা আছিলে ডিগ্ৰী আৰু এটা আছিলে ড্ৰাইভাৰৰ যিখিনি পোষ্ট আছিলে সেইখিনিৰ, তো ড্ৰাইভাৰৰ পোষ্টখিনিক এক্সট্ৰাকৈ ৰখা হৈছিলে। তো বন্ধুসকল, 12 পাছ যিখিনি Grade3 পোষ্ট আছিলে আৰু যিখিনি ডিগ্ৰী লেভেলৰ Grade3 পোষ্ট আছিলে এক্সাম একেদিনাই হ'ব যিখিনি Grade4ৰ পোষ্ট আছিলে, ঠিক তেনেকৈ আমাৰ 28 আগষ্টতে এক্সামটো 2টা শ্বিফ্টত হ'ব মৰ্ণিং ইভিনিংকৈ, এডমিট কাৰ্ড দুখনেই আহিব কিন্তু এক্সাম চেণ্টাৰ বন্ধুসকল এটাই হ'ব। আৰু এটা কথা আপোনালোকে ভাবি থাকিব পাৰে, দা ডাইৰেক্ট নিযুক্তিৰ কুৱেশ্যন পেপাৰৰ লেংগুৱেজবিলাক কি হ'ব, আপোনালোকে অনলাইন কৰোঁতে নিশ্চয় কুৱেশ্যন পেপাৰ লেংগুৱেজটো ছিলেক্ট কৰিব পাৰিছিলে, যিসকলে এছামিজ দিছিলে তেওঁলোকে এছামিজতে দিব পাৰিব, যিসকলে ইংৰাজী দিছিলে তেওঁলোকেও ইংৰাজীতে দিব পাৰিব, অৰ্থাৎ টোটেল লেংগুৱেজৰ 4টা অপশ্যন থাকিব, এছামিজ, বেংগলী, ইংলিছ আৰু বড়োৰ। আৰু যদি আপুনি দা ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ Grade3 Grade4 এক্সামৰ বাবে এতিয়ালৈ একো পঢ়া নাই বা পঢ়া আৰম্ভ হোৱা কৰিছে, তো কমন PDF ল'ব পাৰে মোৰ পৰা, কাৰেণ্ট এফেয়াৰ্ছৰ 2020-22 চনৰ গুৰুত্বপূৰ্ণ কুৱেশ্যনৰ আছে, দাম মাথো 49 টকা। এই PDFটোৰ পৰা এক্সামত কমন থকাৰ বহুত বেছি চান্স আছে, কাৰণ এই PDFটোত আটাইখিনি গুৰুত্বপূৰ্ণ কুৱেশ্যন এড কৰি থোৱা আছে। ইয়াৰ বাহিৰেও বন্ধুসকল, ইংলিছ গ্ৰামাৰৰ এটা PDF আছে, দাম মাথো 125 টকা। এই PDFটোৰ বিশেষত্ব হ'ল 2000-21 চনলৈ বিভিন্ন এক্সামত ৰিপিট হৈ থকা সকলোখিনি ইংলিছৰ কুৱেশ্যন এই PDFটোত আছে। ইয়াৰ বাহিৰেও Grade3 আৰু Grade4 দুয়োখিনি পদৰ বাবে সম্পূৰ্ণ চিলেবাছ কভাৰ কৰি থোৱা আছে। আৰু যদি আপুনি বিচাৰে তেতিয়াহ'লে 2000-21 চনলৈ বিভিন্ন এক্সামত ৰিপিট হৈ থকা সম্ভাৱনীয় মুঠ 900+ ইণ্ডিয়ান GK-ৰ PDFটো ল'ব পাৰে, দাম মাথো 101 টকা। এই PDFটোৰ পৰাও কমন থাকিব এক্সামত, কাৰণ এক্সামত আটাইতকৈ বেছি ইণ্ডিয়ান GK আহিব। ইয়াৰ পিছতে বিজ্ঞান এণ্ড ৰিজনিঙৰ আছে, 2009-21 চনলৈ অসম চৰকাৰৰ বিভিন্ন এক্সামত ৰিপিট হৈ থকাখিনি আছে এই PDFটোত, দাম মাথো 65 টকা।
হানমিহলি জিকে আছে, দাম মাথো 45 টকা। আসাম গভটৰ বিভিন্ন এক্সামত ৰিপিট হৈ থকাখিনিহে আছে এই PDFটোত, সেয়ে দাম 45 টকা। তো বন্ধুসকল, এই আটাইখিনি PDF ল'বলৈ আপোনালোকে ডেছক্ৰিপশ্যন চেক কৰিব। ডেছক্ৰিপশ্যনত মোৰ হোৱাটছআপ নাম্বাৰটো আছে, আৰু হোৱাটছআপ নাম্বাৰটোতে গুগল পে', ফোন পে', পে'টিএম তিনিটা অপশ্যন আছে। আপুনি যিকোনো এটা অপশ্যনৰ পৰা পে' কৰি স্ক্ৰীনশ্বট পঠিয়ালে হোৱাটছআপতে আপোনাক এই আটাইখিনি PDF চেণ্ড কৰি দিয়া হ'ব। চিন্তাৰ কোনো কাৰণ নাই, কাৰণ প্ৰিভিয়াছ ইয়েৰৰ কুৱেশ্যন পেপাৰবিলাকৰ ওপৰত নিৰ্ভৰ কৰি এই আটাইখিনি PDF তৈয়াৰ কৰা হৈছে। তো ডেছক্ৰিপশ্যনত দিয়া হোৱাটছআপ নাম্বাৰটোত যোগাযোগ কৰি আপোনালোকে PDFখিনি মোৰ পৰা লৈ ল'ব। বন্ধুসকল, আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক বহুখিনি কথা জনালোঁ। আপোনালোকে বুজি পাইছেনে নাই কমেণ্ট কৰি জনাব, কিবা যদি দুমোজা আছে কমেণ্ট কৰিব। কমেণ্টৰ ওপৰত নিৰ্ভৰ কৰি নেক্সট ভিডিঅ' আপোনালোকৰ বাবে তৈয়াৰ কৰা হ'ব। চেনেলটি ছাবস্ক্রাইব কৰি থ'ব, আগন্তুক আহি থকা দিনত যিকোনো আপডেট আহিলে আমাৰ এই চেনেলত গুৰুত্ব সহকাৰে দায়িত্ব সহকাৰে আগবঢ়োৱা হ'ব। ধন্যবাদ। জয় আই অসম, জয় হিন্দ।